চাকৰি দিয়া নামত উৎকোচ। গ্ৰেপ্তাৰ হল পশু চিকিৎসাকৰ্মী। ঘটনা মানকাচৰৰ। চাকৰি দিয়াৰ নামত প্ৰবঞ্চনা কৰি ধন লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে এইগৰাকী পশু চিকিৎসাকৰ্মী সাইফুল ইছলাম। হাতশিঙিমাৰীৰ হুকচৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে সাইফুল ইছলামক। উল্লেখযোগ্য যে আমিনুল ইছলাম নামৰ এজন ব্যক্তিৰ পৰা চাকৰি দিয়াৰ নামত উৎকোচ লৈছিল এইগৰাকী সাইফুল ইছলামে। চাকৰি বোলে দিওঁ মোক মানে বেয়াকৈ মানে ফচাইছে, তো মোক পইচা এটা ইণ্টাৰেষ্টত দিয়া বুলি মাতিছিলে আমিনুল ইছলামক মোৰ ঘৰত। গতিকে আমিনুল ইছলামৰ ঘৰত গৈছিলোঁ মই, কথাটো সঁচা, কিন্তু মই চাকৰি কথা কৈছোঁ, কিন্তু মই চাকৰি দিয়াৰ কাৰণে পইচাটো লোৱা নাই। কিমান টকা লৈছিলে? 95,500 টকা দিছিলে। সি মোক মানে সি মোৰে আণ্ডাৰতে থাকে, হাঁ মোৰ অফিচতে, কিন্তু সি মোৰ প্ৰব্লেমটো গম পাই মই অলপ পইচা দৰকাৰ কৰিছিলোঁ। আপুনি কি কৰে? মই ভেটেনাৰী ভিএছএ হয়, ভেটেনাৰী ফিল্ড এছিষ্টেণ্ট। ধৃত সাইফুল ইছলাম হুকচৰ ৰাজ্যিক পশু চিকিৎসালয়ৰ পশু চিকিৎসক ক্ষেত্ৰৰ সহায়ক হিচাপে কৰ্মৰত আছিল। মানকাচৰৰ পৰা শ্বাহজাহান আলী, নিউজ 18, অসম নৰ্থ ইষ্ট।